গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰ বন্ধ কুঠৰি নে চৰলীয়া পথাৰ গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত অলেখ দুৰ্নীতিৰ সাম্ৰাজ্য জেলৰ সাম্ৰাজ্যৰ সম্ৰাট কোন এই আৰক্ষী আনিছুৰ ৰহমান কেন্দ্ৰীয় কাৰাগাৰৰ অপৰাধ নামা নিউজ 18 বিগ এক্সপ'জ গুৱাহাটীৰ লখৰাত থকা এইখন কেন্দ্ৰীয় কাৰাগাৰত চলিছে এতিয়া জেল অধীক্ষক উৎপল পৰিমিতাৰ ৰাজ কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত থাকি দুৰ্ধৰ্ষ কুখ্যাত অপৰাধীয়ে নিয়ন্ত্ৰণ কৰিছে অপৰাধৰ সাম্ৰাজ্য নিউজ 18ৰ হাতত কেন্দ্ৰীয় কাৰাগাৰৰ বন্ধ কোঠাৰ ছবি বিগ এক্সক্লুচিভ এইবাৰ চকু কপালত উঠা এক সংবাদ টেলিভিশ্যনৰ পৰ্দাত দেখা এই দুখন ফটোগ্ৰাফ কেন্দ্ৰীয় কাৰাগাৰৰ পাঁচ নম্বৰ ৱাৰ্ডৰ ছমাহ ধৰি জেলত থকা এইটো কুখ্যাত ড্ৰাগছ মাফিয়া দেৱাঞ্জন সাহা এয়া হত্যাত অভিযুক্ত অমৰেন্দ্ৰ সিং ৱালিয়া আৰু এইটো ড্ৰাগছ মাফিয়া অভিযুক্ত শম্ভু নন্দী দহ নম্বৰ কোঠাত ভি আই পিৰ আতিথ্যত থকা এই দুৰ্ধৰ্ষ ড্ৰাগছ মাফিয়াই হাতত এণ্ড্ৰইড মোবাইল লৈ কেন্দ্ৰীয় কাৰাগাৰৰ পৰাই নিয়ন্ত্ৰণ কৰিছে মাৰাত্মক ড্ৰাগছৰ সাম্ৰাজ্য কুখ্যাত ড্ৰাগছ মাফিয়া দেৱাঞ্জনৰ হাতৰ পৰা ওলাল তিনিটাকৈ মোবাইল ফোন চল্লিশ হাজাৰ টকাৰ বিনিময়ত ড্ৰাগছ মাফিয়াক মোবাইল যোগান ধৰিছিল আনিছুৰে জেলৰ কয়দী সাজুতিক সুবিধা প্ৰদানৰ নামত বৃহৎ টকাৰ বিনিময়ত চলি অহা অভিলেখ অনিয়মত নাম সাগুৰ খাইছে খুদ কাৰাগাৰৰ অধীক্ষকৰ অসম আৰক্ষীৰ বিশেষ শাখাৰ কনিষ্টবল আনিছুৰ ৰহমানৰ জৰিয়তে জেল কৰ্তৃপক্ষই লুটিছে লাখে লাখে মুনাফা কাৰাগাৰৰ ভিতৰত ড্ৰাগছ চিৰিঞ্জ সুৰা বিক্ৰীৰ নামত দোকান পতা জেল কৰ্তৃপক্ষৰ বিৰুদ্ধে উত্থাপিত হোৱা ভয়ংকৰ অভিযোগৰ দায়ক কোন এই আনিছুৰ ৰহমান আঠগাঁৱৰ পৰা লখৰালৈ কাৰাগাৰত দুৰ্নীতিৰ চৰ্দাৰ আৰক্ষী আনিছুৰ খুদ জেল অধীক্ষকৰ কৃপাত দীৰ্ঘদিনে সম্ভৱ হৈ অহা কেন্দ্ৰীয় কাৰাগাৰৰ ভয়ংকৰ অৰাজকতাৰ পৃষ্ঠাই পৃষ্ঠাই এতিয়া ফাদিল হৈছে দুৰ্নীতিৰ দস্তাবেজ পশ্চিম অবিহনে কেন্দ্ৰীয় কাৰাগাৰৰ নেতৃত্বত বহিছে পৰিণীতা বৰা জেল অধীক্ষক উৎপল বৰাৰ নেতৃত্বত কেনেকৈ চলিছে চেণ্ট্ৰেল জেইল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মহোদয় আপোনাৰ শাসনকালত এতিয়া গুৱাহাটীৰ এইখন কেন্দ্ৰীয় কাৰাগাৰ চলিছে এনেকৈ চূড়ান্ত অনিয়মত শিহৰিত আন এক পৃষ্ঠা খোল খাব নিউজ 18ৰ পৰৱৰ্তী প্ৰতিবেদনত গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট